Good morning, aku nonton tetap video lo suka ketemu sana aja. Aja ini hewan sih aja bodi nomor tak kau tetap video ambak kau mesu. Good morning from, amar negating hibur dulu pra. Aku pertama iya dorong tak kau jauh negating hibur dulu. Aku tak episode kau gue esu gom pabo. Heta dunia jekat gue esu jitu jekat negi muntah temu tamu ti prime mano gorom dino jai kini amit hamlat dino gue. All of the dulu kau boleh sesta gue. Last time baru. Oh last time baru sih tu no. Hei, bandar. Kedia aja jadi kisah. Baru. अरे सारे माने बूढ़े पैकेट दी दिलो बांदोर ढूंढने के रोए खाई से निके खा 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 और नेगेटिंग ऑफ प्रोविजन में क्या खूब दुनिया से गुत्ते बांदोर बांदोर है तो सारे से ना ओम भगवान Hello. तो देखा हूँ कि बोतल बुली कोले आरो पीटीसी हरो आमा डिकेडी कोले सेकेनी बोतल फेमस आरो जेकेनी नज़ाने केनी को था तो कोजी सुबह आमा देखा हूँ कि मानो तो जाने गुटे को था कि वो ठीक है इमान केनी आर कि बोतल तो होकोले देखवा आरो होकोले सिनी पाय देखा हूँ कि आरो बाहियोरो दुई कौन किस मान मानो है आरो कि रास्ता देखिसे जे एतु रास्ता दे पुरा हमाय जाय ओ बाकी गय थाको कि मान दु होय मेबि एतु रास्ता आरो आरो एता आको रास्ता आसेले बारो हेतु परफेक्ट न एतु रास्ता दे गुते माने जाय आरो बाकी कि आरो कि फलो पाउते जाके गुवाहाटी फलो पाउते ने ओ रास्ता जाय मान कोबो नय फटके आरो अमर बे दैबाय थाको होपा गुहा साइड पाउते ने माने एतु रास्ता गय थाके गोट कार्बियालंग और काकोसां लेट्स गो Thank you.
I can't hear you. I can't hear you. Welcome to Karbianglong Dist. Let's go. I'm going to এন্টি গেটত পালো মানে ইয়াতে আৰু এন্টি কৰা হয় আৰু টিষ্ট গালো মানে বাইক হতে আৰু মানুহ দুটা আৰু বাকি এন্টি কৈ বলে ইয়া পা বিছিত নহয় 1 কিলোমিটাৰ মান বুলি কৈছে হোমাই গৈ পলাই দেখা বলে চেষ্টা কৰিম লো মই দলং দি যাম নেকি আৰু মজাকে ৱাটাৰ ক্ৰসিং এটা পাই গলো ফার্স্ট টাইম এগে লাইফৰ ৱাটাৰ ক্ৰসিং দে আমাৰ দলং কথা নেকি পানী হয় বাৰিষা তে ইয়াত পাইছো যাও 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 বেটাও মানে ভালে কিটা ওয়াটার কোসিং মানে মেইন ওয়াটার ফল তো পাবলা ভালে কিটা ওয়াটার কোসিং পারব লাগে মানে জলপ পাদে তো এই কিটা আর পাহা স্লোলি গই থাক পানি বাৰু কম বাৰু মানে বেছি নহয় বাৰু পানি কম মানে তো সামনে যোৱা রাস্তা এনেক হয় দিও স্লোলি স্লোলি ও বাপ রে বাপ এত খতরনাক রাস্তা রে Next level of roading. Aro pura bahut der off roading aur murat ahi destination pai gusuri. Aro bike sahi park koi lo ei tu esiri tu ei tu no. Agote ei black city bonwan asile bahut dino agote ahu tane mane. Kintu etia bonili aw mane dhuniya ke. Dekhai shuru stop. Hello!
This is kakosang. First, photo session. আজ আপলে বজান পাইছো ল আসলে কাকোসাং কেলে কই কম পাই না আপোনলকে মো মতে দে কাকোসাং মানে এটা কাকো বাহতু যে এটো বেছি জানে বা গুতে ফুল এলাকা তো বাহে মানে গুতে মানে কাকোসাং কই দিব বাকি তো না জানো কি কেনে কে কই আইও আগতে কোহান ছিল এইবিলাক সিঁড়িও টোটেলি নাই মানে শিলগুটি দি এনেকৈ পাথৰ দি উল্টা পাল্টা ৰাস্তা দি উঠি আহিব লাগে এনেকুৱা আৰু এতিয়াতো বহুত ধুনীয়া কৈ দিলে ন দিছ ইজ কাকোসাং আৰু অকণমানটো পিছত আমি জলপ্ৰপাতটো পাম আৰু গতিকে বেক সাইডৰ ভিউটো চাব নে 1 2 3 গো অলপ ঠাণ্ডা মানে হাৱাটো আহি যাওঁ মানে আৰু তাৰ যিখিনি মানে জলীয় বাষ্প সেইখিনি গুচি আহিছে ন অলপ তলত পুৰা মুখত লাগিলে কি গৈছে মাৰ মাৰ ৰ কেনে কেনে অনুভৱ কেনে মজা মজা বঢ়িয়া বঢ়িয়া আৰু পুৰা মোৰ বেক চাইডত দেখিছে এইটো হৈছে কাকোসাং ৱাটাৰফল ফেমাছ মানে সকলোৱে জানে বাকী তাৰ কাষতে এনেকৈ চিৰি আছে ওপৰলৈ উঠি যাব পৰা ওপৰলৈ বগাই গৈ আছে কি আছে ন চাবলৈ চেষ্টা কৰোঁ নহয় জানো এই ওপৰৰ পৰা ভিউটো দেখাম ৰ'ব তাৰ বাপৰে বাপ ইয়াত ওখ দেই ইয়াত বহা বিয়াত বগাব লাগে পাহাৰ অঁ দিছ ইজ কাকোসাং ৱাটাৰফল ভাল আহিব ফাইনেলি এইটো চাইডত আমি কাকোসাঙৰ যিটো মেইন মানে ওখ জেগাটো সেইটোত পালোহি নেটেই নচলে পায় আৰু ইয়াত মানে নেটৱৰ্ক একেবাৰে টোটেলি নাই এয়াৰটেল অলপ অলপ চলে বাকী জিঅ'টোতো একেবাৰে চফা শূন্য বাকী ইয়াৰ পৰা ভিউটো দেখাইছোঁ চাওক 1 2 3 আৰু আপোনালোকে এইটো চাইডতে আহি ধুনীয়াকৈ অকণ বহি মেলি কিবা এটা ধুনীয়াকৈ আড্ডা দিব পাৰে সিহঁতে বহিব পাৰে দোকান আছিল চাগে দোকান ভাঙি নিলে এতিয়া বাকী সেইবিলাক আৰু বিয়েৰ চিয়েৰ বটল এইবিলাক খাই মেলি পেলাই থৈছে পূৰা মই চাব পাৰিলোঁ পকা চোৱা নাই আৰু মানুহে চাগে মেবি সেই কোনোবাই ঘূৰি যায় এই ওপৰ ষ্টেপটোৰ পৰা আমি ভিতৰ জেগা এটালৈ গৈ আছোঁ কেনেকুৱা হয় চাওঁ দেখাবলৈ চেষ্টা কৰোঁ পূৰা মানুহ দুনীটো চাইডে একেবাৰে কম মানে দেই এটাও নাই টোটেলি নাই মানে গৈ চাই লওঁ কিনো হয় কিনো আছে সেইটো চাইডে একদম টোটেলি মানুহ নাই মানে ক'লকচোন লেটছ গ' বাকী এই চাইডতে সেইটো ফালি আহিলোঁ আমি আহি দেখিলোঁ মানে এই ৰাস্তাটো দি আপুনি নামি গৈ পেলাই মানে আমি য'ত বাইক ৰাখিছোঁ তাতে ওলাবগৈ পাৰি আৰু মানে মাটি কঁঠালবিলাক উভালি থৈছে দেখোন মাটি কঁঠাল মানে আনাৰ চানাৰ বহুত হৈ দিয়ে এইবিলাক চব মাটি কঁঠালৰ খেতি চব গোটেই চাইডে মানে পাহাৰ ন পাহাৰৰ ষ্টেপত আৰু মাটি কঁঠালে বেছি হয় ন তলত সেইটো নহা নাই মানে গছবিলাক দেখিছোঁ কালি সেইটো নাই দেখোন আনাৰ চানাৰ চবেই উভালি উভালি পেলাই নেকি আহি এইকেইটাত আছে নাই চাইকচোন যা এইকেইটা এই মানে এই আনাৰচবিলাক আপোনাৰ মানে ইয়াতে নিজে উৎপাদন কিছুমান আমাৰবিলাকত তাততো ৰুৱে ন সেইবিলাক চব নিজে উৎপাদন আৰু ইয়াৰ পৰা নিনিয়ে বাহিৰত বিকেগৈ পৰা মানে তেনেকুৱা কাৰবাৰটো আৰু কাৰ্বি আংলঙত খুব বেছি আনাৰচৰ খেতি হয় মানে মই গম পোৱা পাহাৰ জেগা ন বাকী এইটোৱে আছিলে কাকোসাঙৰ এই ৱাটাৰফলৰ ভিউ দেখাবলৈ চেষ্টা কৰিলোঁ বাকী এইখিনিয়ে আৰু বিশেষকৈ অহাখিনিতো গম পায় নোহোৱাখিনিৰ কাৰণে অকণ দেখাবলৈ চেষ্টা কৰিলোঁ বাকী মানে ভিউটো খুব ধুনীয়া আৰু খালি গা ধুব নোৱাৰিলোঁ বেছি ঠাণ্ডা হৈ গ'ল ন ঠাণ্ডাতে আহি গ'ল সেইকাৰণে গা চা ধোৱা একদম প্ৰগ্ৰেম কৰা নাই আৰু বাকী মানে গাটো ধোৱাৰ লগে লগে ঠাণ্ডাটো বেছি আহি যাব আৰু বাকী জেকেট চেকেট আমি অনা নাইতো সেইকাৰণে গা নুধুলোঁ নেক্সট এতিয়া গৰম দিনত এপাক আহিম তেতিয়া গা ধুম আৰু চৰ্দি লাগি গৈছোঁ অকণমান দিয়ক বাকী
নেক্সট আকো দুইটা ক্লিপ দেখাই আজির ভিডিওটো সামৰণি কৰিম। বাই বাই।